Hey guys, welcome to my channel Assamese Girl Disha. Namaskar, apunalukok mur channel lo swagatam janaisu aru moi Disha. Aji apunalukok moi amar abeg orthat moi porha college Handique Girls College Handique Swali Mahavidyalay loi loi jam. So etia price 7:30 hoise. To moi college jabar kane ready ho. Okay, let's start. এতিয়া আমাৰ কলেজৰ ড্ৰেছযোৰ পিন্ধি মই কলেজ যাব ৰেডি তো এতিয়া প্ৰায় 18 হ'ল তো মোৰ 8:30 পৰা ক্লাছ আছে এতিয়া আমাৰ কলেজলৈ যাম তো আহক আমাৰ কলেজখন আজি মই দেখুৱাম আপোনালোক তো এতিয়া মই ঘৰৰ পৰা ওলালোঁ মাস্কখন পিন্ধি এতিয়া মই কলেজলৈ গৈ আছোঁ আপোনালোকে জানে কৰোণাৰ কাৰণে কেনেকুৱা চিটুৱেশ্যন হৈ গৈছে গোটেই পৃথিৱীতে সেইকাৰণে নিজৰ ছেফটিৰ কাৰণে সকলোৱে যাতে মাস্ক পিন্ধে এতিয়া মই বাছত উঠিব গৈ আছোঁ ৰাস্তাটো চাইড হৈ বাছত উঠি মই কলেজ যাম এতিয়া মই দীঘলী পুখুৰী পালোঁ আৰু দীঘলী পুখুৰীৰ ওচৰতে মোৰ কলেজখন দীঘলীৰ পাৰৰ এই গছবিলাকে আমাৰ কলেজখন আৰু বেছি ধুনীয়া কৰি পেলাইছে আমি ক্লাছ শেষ হোৱাৰ পিছতে এই দীঘলী পুখুৰীৰ পাৰত গছৰ তলত বতাহ খাবৰ কাৰণে ওলাই ওলাই আহোঁ তো এতিয়া মই মোৰ কলেজ পাম আপোনালোকে জানে কৰোণাৰ কাৰণে কেনেকুৱা এটা চিটুৱেশ্যন হৈছে গতিকে আমাৰ কলেজত সোমোৱাৰ আগত আমি গেটত NOC অৰ্থাৎ পেৰেণ্টছ NOC দি পিনিহে সোমাব লাগে তাৰপিছত আমি হাত ধুই পিনি ভিতৰত সোমাব লাগে এতিয়া মই ভিতৰত সোমালোঁ এইখনে আমাৰ কলেজ
আছে সাফ সাফাইৰ কাম চলি আছে আৰু ইয়াতে আহি আমি বুকস লৈ ইয়াতে বহি আমি নিজে পঢ়িব পাৰোঁ আৰু ইয়াৰ ওপৰৰ ফ্লৰত আৰু এটা লাইব্ৰেৰী আছে কিন্তু এতিয়া সেইটো বন্ধ আছে তাৰ কাৰণে মই সেইটো দেখাব নোৱাৰিম আমাৰ আড্ডা প্লেচ হাই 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 আৰু এইটো আমাৰ বেষ্ট প্লেচ আমি ইয়াতে আহি মোমো খাওঁ আপোনালোকক যিমান পাৰোঁ মই মোৰ কলেজখন দেখুৱালোঁ এইখিনিয়ে আছিল আমাৰ কলেজ হেণ্ডিক গাৰ্লছ কলেজ।